Rajya Sabhat Kebor Khopakhe Bhut Birendra Prasad Boishal Dolor Siddhanto Omanyor Obhijog Boishor Biruddhe Obhijog Dolor Upasabhapati Pobindra Dekar Bishwasghatok Boishor Ghor Gherao Kori Khubujarile Asue Agopor Sadharan Porishodor Boithoke বিতর্কিত নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰ সিদ্ধান্ত লৈছিল অসম চুক্তি উলংঘা কৰা বিধেয়কখনৰ বিৰুদ্ধে স্থিতি গ্ৰহণ কৰাৰ এই সিদ্ধান্ত অমান্য কৰিছে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই দলৰ সিদ্ধান্ত অমান্য কৰি বীৰেন বৈশ্যই ৰাজ্যসভাত ভোট দিলে কেৱৰ সপক্ষে এই অভিযোগ উত্থাপন কৰি অগপৰ উপসভাপতি পবিন্দ্ৰ কুমাৰ ডেকাৰ মন্তব্য বীৰেন বৈশ্যই সাধাৰণ পৰিষদৰ সিদ্ধান্ত উলংঘা কৰিছে দলীয় সিদ্ধান্তৰ বিৰুদ্ধে গৈ ৰাজ্যসভাত কেৱৰ সপক্ষে ভোট দিছে সাধাৰণ পৰিষদৰ বৈঠকত তেওঁৰ বিৰুদ্ধে লোৱা হ'ব অনুশাসনমূলক ব্যৱস্থা মাথো বীৰেন বৈশ্যই নহয় কেৱৰ সমৰ্থনত স্থিতি গ্ৰহণ কৰা অন্যান্য নেতাসকলৰ বিৰুদ্ধেও খৰব হৈ পৰিল দলটোৰ উপসভাপতিজন অহা 24 ডিসেম্বৰত অগপৰ সাধাৰণ পৰিষদৰ বৈঠক অনুষ্ঠিত হ'ব বুলি উল্লেখ কৰি পবিন্দ্ৰ ডেকাৰ মন্তব্য কেৱৰ সমৰ্থক সকলোৰে বিৰুদ্ধে হ'ব অনুশাসনমূলক ব্যৱস্থা কি কাৰণে সমৰ্থন কৰিলে কোনেতে সমৰ্থন কৰিবলৈ ক'লে সেইটো বিচাৰ হ'ব লাগিব নে এইটো দল বিৰোধী কাৰ্য যি কৰে সেইটো অনুশাসনমূলক ব্যৱস্থা 24 তাৰিখে আমাৰ সাধাৰণ পৰিষদ আছে এইবোৰ আলোচনা হ'ব ইফালে সদৌ অসম ছাত্ৰ সন্থাৰ একাংশ কৰ্মীয়ে দেওবাৰে ঘেৰাও কৰে অগপ সাংসদ বীৰেন বৈশ্যৰ ঘৰ ৰাজ্যসভাত কেৱৰ সমৰ্থনত ভোট দি ৰাজ্যবাসীক বিশ্বাসঘাতকতা কৰা বৈশ্যৰ পুত্তলিকা দাহ কৰে তেওঁৰ ঘৰৰ সন্মুখত বৈশ্যক বিশ্বাসঘাতক আখ্যা দিয়ে প্ৰতিবাদকাৰীসকলে উল্লেখযোগ্য যে ৰাজ্যসভাত নিজৰ ভাষণত কেৱৰ বিৰোধিতা কৰিছিল বৈশ্যই এই আইন অসম বিৰোধী বুলি মন্তব্য কৰিছিল তেওঁ কিন্তু ইয়াৰ পিছতেই তেওঁ ভোট দিছিল কেৱৰ সপক্ষে ব্যুৰো ৰিপৰ্ট DY365